Hello everyone, welcome to my channel Food World. কি খবর আপোনালোকৰ খবৰ নিশ্চয় ভাল ন মই মোক যি সকলে চিনি নাপায় তেওঁলোকৰ বাবে কৈছো মোৰ নাম হল লনি আৰু কুকিংটো হল মোৰ এটা পেচন মই কুকিং কৰি বহুত ভাল পাওঁ যি নতুন বস্তুবিলাক ট্ৰাই কৰি এইবিলাক মোৰ খুব ভাল লাগে আৰু যেতিয়া মই কিবা এটা নতুন ট্ৰাই কৰোঁ তেতিয়া আপোনালোকৰ লগত সেইটো মই শ্বেয়াৰ কৰোঁ যদি মোৰ ভিডিঅ'বোৰ চাই ভাল লাগে তেন্তে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবই কৰিব প্লিজ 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 আৰু আজি মই ভাবিছোঁ আপোনালোকৰ লগত এটা নন ভেজ থালি মই শ্বেয়াৰ কৰিম মই যি যি নন ভেজ বনাম আজি সেই গোটেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যদি মোৰ এই থালখন চাই ভাল লাগে তেন্তে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবই কৰিব তেন্তে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজি মই প্ৰথমতে বনাম এয়া মাছ আৰু মাছ বনাবৰ কাৰণে এয়া এইখিনি মাছ মই কাটি লৈছোঁ আৰু এইখিনি হ'ল ঔটেঙা আৰু আলু ঔটেঙা আৰু আলুৰে মই মাছৰ জোল বনাম প্ৰথমে মই ঔটেঙাখিনি আৰু আলুখিনি মই কুকাৰত বইল হ'বলৈ দিম আৰু মাছখিনি ফ্ৰাই কৰি ল'ম আজি যিখন মই নন ভেজ থালি বনাম সেইখন একদম কমপ্লিটলি আসামিজ থালি হয় অসমীয়া সম্পূৰ্ণ অসমীয়া ৰেচিপিতে বনোৱা থাল হ'ব আৰু ফাৰ্ষ্ট মই মাছ বনাম আৰু মাছ বনোৱাৰ কাৰণে মই অলৰেডি ঔটেঙা আৰু আলুখিনি বইল হ'বলৈ দিছোঁ আৰু এতিয়া মই এই মাছখিনি ফ্ৰাই কৰি আছোঁ সেয়া চাহ এটা মাছখিনি ফ্ৰাই কৰি আছোঁ আৰু এইফালে মই ঔটেঙা ভৰাই দিছোঁ মাছখিনি ফ্ৰাই হৈ গ'ল এতিয়া মই ঔটেঙাৰ জোল বনাবৰ কাৰণে এয়া বইল কৰি লোৱা আলু আৰু ঔটেঙাখিনি অকণমান পিটিকি লৈছোঁ আৰু এইফালে এইখিনি লৈছোঁ পিঁয়াজ আৰু ইয়াতে আছে আদা নহৰু আৰু তিনিটা জলকীয়া এতিয়া মই এয়া গেছ এতিয়া মই কেৰাহীটো গৰম হ'বলৈ দিছোঁ এতিয়া মই অলপ তেল দি ল'ম এয়া কেৰাহীটো গৰম হৈছে এতিয়া মই প্ৰথমতে ইয়াত দিম এক চামুচ গোটা জিৰা ইয়াৰ পিছত মই দিম এয়া এক চামুচ হালধি গুড়ি এইখিনি মই ফ্ৰাই কৰি লওঁ ইয়াৰ পিছত দিম মই কাটি থৈ দিয়া পিঁয়াজখিনি পিঁয়াজখিনি হাফ ফ্ৰাই হৈ গৈছে এতিয়া মই ইয়াত দিম আদা নহৰু আৰু কেঁচা জলকীয়াখিনি এইখিনি অকণমান ফ্ৰাই কৰি ল'ম তাৰপিছত মই এই ঔটেঙা আৰু আলু পেষ্টখিনি ইয়াতে দি দিম সেইখিনি ফ্ৰাই হৈ গৈছে এতিয়া মই ঔটেঙা আৰু আলু পেষ্টখিনি ইয়াত দি দিম এতিয়া মই ইয়াত দিম যেতিয়া মই ঔটেঙা আৰু আলুখিনি বইল কৰিছিলোঁ তাৰ যিখিনি পানী আছিল সেইখিনি মই বেলেগকৈ থৈ দিছোঁ সেয়া চাওক এইখিনি কুকাৰত বইল কৰাৰ পিছত যেতিয়া মই ঔটেঙাখিনি উলিয়াই লৈছোঁ তাৰে পানীখিনি এতিয়া মই এইখিনি পানীয়ে তাত দিম ইয়াতে ঔটেঙাৰ ফ্লেভাৰখিনি ভালদৰে সোমাই গৈছে মই যেতিয়া ঔটেঙা বইল কৰিছিলোঁ তেতিয়াই তাত নিমখ দি দিছিলোঁ গতিকে এতিয়া আৰু ইয়াত বিশেষ নিমখৰ প্ৰয়োজন নাই আপোনালোকেও সোৱাদ অনুসৰি যিখিনি নিমখ লাগে সেইখিনি দি ল'ব এতিয়া এইখিনি অকণমান বইল হ'বলৈ দিম তাৰপিছত মই ইয়াতে মাছখিনি দি দিম এয়া আঞ্জাখন ধুনীয়াকৈ উতল আহিছে এতিয়া মই ইয়াতে দিম মাছখিনি Thank you.
ইয়াৰ পিছত মই ইয়াত দিম এক চামুচ চেনি ঔটেঙাৰ আঞ্জাত চেনিখিনি দিলেহে ইয়াৰ আচল টেষ্টটো আহি যায় তেতিয়া খাই খুব সোৱাদ লাগে ইয়াতে আমি বেলেগ এখন মচলা নিদিওঁ মাত্ৰ দিম এক চামুচ জিৰা এইখিনি ধৰক মই তিনি মিনিটমান সময় উতলিবলৈ দিম তাৰপিছত এইটো ৰেডি এয়া মোৰ ঔটেঙাৰে মাছৰ জোল ৰেডি আৰু মই এইখিনি বনাব নকৰোঁ ইমানমান জোল ৰাখি দিম ইয়াৰ পিছত মই বনাম চিকেনৰ এটা ৰেচিপি এতিয়া মই চিকেন বনাম আৰু আজি মই কচুৰ ঠাৰিৰে চিকেন বনাম আৰু এইখিনি মই কচুৰ ঠাৰি এনেদৰে কাটি লৈছোঁ আৰু এইখিনি লৈছোঁ আদা নহৰু থেতেলি আৰু এয়া পিঁয়াজ কাটি লৈছোঁ এতিয়া মই কেৰাহীটো গৰম হ'বলৈ দিছোঁ এইটো গৰম হৈছে এতিয়া মই ইয়াতে তেল দিম তেলখিনি ভালদৰে গৰম কৰি ল'ম ইয়াত তেলখিনি প্ৰায় গৰম হৈছে এতিয়া ইয়াতে প্ৰথমতে দিম মই গোটা গৰম মচলা এয়া লং ইলাচি ডালচেনি আৰু কেইটামান জালুক গোটা জালুক মই দিছোঁ সেইখিনি মই অকণমান ফ্ৰাই কৰি ল'ম এতিয়া মই ইয়াত দিম কাটি থৈ দিয়া পিঁয়াজখিনি পিঁয়াজখিনি অলপ ফ্ৰাই কৰি ল'ম ইয়াত পিঁয়াজখিনি প্ৰায় ফ্ৰাই হৈছে এতিয়া মই ইয়াতে আদা নহৰু যিখিনি মই থেতেলি দিছিলোঁ এইখিনি দি দিম আদা নহৰুখিনি একেবাৰে মিহি পিঁয়াজ বনাই লোৱা নাই এইখিনি অকণমান থেতেলি লৈছোঁ এতিয়া মই ইয়াত দিম চাৰিটা কেঁচা জলকীয়া আপোনালোকে যিমানখিনি স্পাইচি খাই ভাল পায় সেই অনুসৰি দিব চাওক এইখিনি ফ্ৰাই হৈ গৈছে এতিয়া মই ইয়াতে দি দিম যিখিনি মই কচুৰ ঠাৰি কাটি থৈছিলোঁ সেই কচুৰ ঠাৰিখিনি আৰু এইখিনি মই ভালদৰে ফ্ৰাই কৰি ল'ম আৰু ইয়াতে দিম এক চামুচ নিমখ নিমখ দিয়াৰ পিছত এইখিনি ভালদৰে সিজিবলৈ আৰম্ভ হ'ব আৰু এইখিনি মই অকণমান সময় লাৰি ঢাকনি মাৰি সিজিবলৈ দিওঁ আগতে এইখিনি মই আগতে এই কচুখিনি মই ভালদৰে ফ্ৰাই কৰি ল'ম তাৰপিছত ইয়াতে মই মাংসখিনি মিহলাই দিম সেয়া কচুখিনি প্ৰায় ফ্ৰাই হৈ গৈছে এতিয়া মই ইয়াত মাংসখিনি দি দিম এতিয়া মই ইয়াতে দিম এক চামুচ নিমখ মই কচুত অলপ নিমখ দিছিলোঁ সেইকাৰণে বেছিকৈ নিদিওঁ আৰু এক চামুচ ধনিয়া গুড়ি চামুচ হালধি গুড়ি এক চামুচ কাশ্মীৰী মিৰ্চ এই গোটেইখিনি মই ভালদৰে অলপ ফ্ৰাই কৰি যাওঁ ফ্ৰাই কৰি মই ঢাকনি মাৰি সিজিবলৈ দিম এইফালে মই চিকেনখিনি ভালদৰে বইল হ'বলৈ দিছোঁ আৰু আনফালে মই এয়া ইয়াতে এইখিনি এই তেলতে মই মাছখিনি ফ্ৰাই কৰিছিলোঁ আৰু ইয়াতে মই এখন অমিতাৰ খাৰ বনাম এইখিনি এয়া অমিতা এইখিনি পকা অমিতা হয় একদম পকা নহয় অকণমান যে টান হৈ থাকে তেতিয়া এনেকুৱা অমিতাৰ খাৰ খাবলৈ খুব সোৱাদ লাগে এই আজি মই ইয়াৰে খাৰ বনাম খাৰ বনালে মই বিশেষ একো নিদিওঁ তাত কেৱল মই দিম দুটা কেঁচা জলকীয়া আদা নহৰু পিঁয়াজ মই খাৰত একোৱে ব্যৱহাৰ নকৰোঁ
এতিয়া মই এই কমটাখিনি দি দিম তে যে রঙালাউ জানি লাগে যে আমি তা হয় কেবল আমার ঘরের অনুটা মিঠা আছে গতিকে এনেকুৱা মিঠা মিঠা অমিতাৰ খাদ বনালে খালখন খাবলৈ খুব সোৱাদ হয় তেনেখিনি চাওঁ চিকেনৰ পৰা পানীখিনি লৈছে পানীখিনি ভালদৰে শুকুৱাই যাব লাগিব আৰু অলপ সময় মই ঢাকন মাৰি সিজিবলৈ দিম এতিয়া মই ইয়াতে দিম এক চামুচ চিকেন মচলা আৰু অকণমান ঘৰতে খুন্দি লোৱা গৰম মচলা এয়াও মিঠাখিনিও অলপ খাৰ হৈ গৈছে সাতটা হৈছে এইখিনি গতিকে এতিয়া মই ইয়াতে দিম খাৰ আমাৰ ঘৰতে বনোৱা খাৰ বুলি কৈ পেলাই ঘৰতে বনোৱা খাৰ এইখিনি আপোনালোকে ঘৰৰ খাৰ নাথাকিলে চদা ব্যৱহাৰ কৰিব পাৰিব এতিয়া এইখিনি মই ঢাকনি মাৰি অলপ সময় সিজিবলৈ দিম মই অমিতাখিনিত অকণমান পানী দি লৈছোঁ আৰু এতিয়া মই ইয়াতে দিম মাছৰ মূৰ মই ইয়াতে এক্সট্ৰা মাছ নিদিওঁ মাছৰ মূৰেৰে খাৰখন বনাম সেইখিনি মই ঢাকনি মাৰি সিজিবলৈ দিম এয়া চাওক মই চিকেন একদম ৰেডি মই ইয়াতে কোনো ধৰণৰ পানী ব্যৱহাৰ নকৰোঁ এইটো মানে ব্ৰইলাৰ চিকেন হয় সেইকাৰণে মই এনেদৰে খাম আমি আনফালে এয়া অমিতাখিনিও প্ৰায় সিজিছে আৰু ধৰক 5 মিনিটমান সময় থাকিলে এইখিনিও ৰেডি হৈ যাব মই আগতে নিমখ দিয়া নাই গতিকে এতিয়া ইয়াতে দিম এক চামুচ নিমখ তাৰপিছত খাৰখিনি একদম ৰেডি দেখিবলৈ খুব নৰম লগা হৈছে ইয়াতকৈ শুকান নকৰোঁ মই এতিয়া গেছটো নিমখন মোৰ গোটেইকেইটা ৰেচিপি কমপ্লিট মই প্ৰথম বনালোঁ মাছেৰে ঔটেঙাৰ জোল আৰু কচুৰে চিকেন বনালোঁ আৰু অমিতাৰ খাৰ বনালোঁ এই তিনিটাই বনাইছোঁ বেলেগ আৰু বনোৱা নাই গতিকে এইখন মোৰ আজিৰ নন ভেজ থালী গতিকে আহক দেখাওঁ আপোনালোকক এবাৰ কেনেকুৱা লগা হৈছে এয়া চাওক এয়া চিকেন এইখিনি মাছৰ জোল আৰু এইখিনি অমিতাৰ খাৰ এইখন মোৰ আজিৰ নন ভেজ থালী এনেকৈ অসমীয়া আহাৰ খাবলৈ পালে খুব ভাল লাগে এইখন কমপ্লিট অসমীয়া আহাৰ হয় গোটেইখিনি মই মানে ঘৰুৱা ইনগ্ৰিডিয়েণ্টেৰে বনাইছোঁ চ' আপোনালোকৰ যদি এই মোৰ এই ৰেচিপিবিলাক ভাল লাগে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে প্ৰথম চ' আজিলৈ ইমানে যদি আপোনালোকৰ ভাল ভাল কমেণ্টছ পাওঁ আগলৈ আৰু ধুনীয়া ধুনীয়া ভিডিঅ' আনিবলৈ চেষ্টা কৰিম গতিকে আজিলৈ বাই বাই